আপোনাৰ অকণমান অসাৱধানতাই বিপদ মাতিব পাৰে জব মেলা নহয় এতিয়া জৰিমলা মেলা আৰম্ভ হৈছে সমগ্ৰ ৰাজ্যজুৰি আৰক্ষী পুনৰ হস্তম হৈছে আপুনি যদি অবহেলা কৰে হেলমেট পৰিধান নকৰা কৈ যদি আপুনি বাইকখন লৈ উলাই গৈছে আপোনাৰ দুচকীয়া বাহনখনৰ যদি লাইসেন্স আপুনি লগত নিয়া নাই তেনেহলে সাৱধান হওক কাৰণ এতিয়া আৰক্ষীয়ে বিভিন্ন ঠাইত আজি ঈদৰ দিনটোতে বহু লোকক ধৰিছে বহু বাইক ইতিমধ্যে জব্দ কৰাৰ খবৰ আমি লাভ কৰিছো বিভিন্ন ঠাইত বহু লোকক 10,000 টকাৰ পৰা 20,000 টকা পৰ্যন্ত জৰিমনা বিহিছে ঈদৰ দিনাই খালি হল বহু যুৱকৰ পকেট যিসকলে লাইসেন্স নোহোৱাকৈ বা যিসকলে হেলমেট পৰিধান নকৰাকৈ ওলাই গৈছিল দুচকীয়া বাহনখন লৈ হেলমেট নিপিন্ধা বাইক আৰোহীক আৰক্ষীয়ে বিহিলে আজি জৰিমনা জৰিমনা বিহা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পবিত্ৰ ঈদৰ দিনটোতেই হাহাকাৰ লাগিল বহু বাইক আৰোহীৰ ইতিমধ্যে আৰক্ষীয়ে এই ক্ষেত্ৰত হস্তম হোৱা দেখিবলৈ পোৱা গৈছে উদন্ত তথা হেলমেট পৰিধান নকৰা বাইক চালকৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী আৰক্ষী পুনৰ হস্তম হৈছে দলগাঁৱত উদন্ত বাইক চালকৰ বিৰুদ্ধে আৰক্ষীয়ে আজি অভিযান চলায় আৰক্ষীয়ে জব্দ কৰিলে 30খনতকৈও অধিক বাইক সহ চালক হেলমেট পৰিধান নকৰা চালকক জৰিমনা বিহিলে আৰক্ষীয়ে 30খনতকৈ অধিক বাইক জব্দ কৰা হৈছে 30জনতকৈ অধিক যুৱকক ধৰা হৈছে তেওঁলোকক জৰিমনা বিহিছে বুলি জানিব পৰা গৈছে এয়া শেহতীয়া ভিজুৱেলছ দেখুৱাইছো বিয়নিৰ ভাগৰ পৰা দিহা ভাগলৈকে এইদৰে চলি আছে হিচাপ নিকাচ জৰিমনাৰ হিচাপ নিকাচ টকাৰ কোনে কিমান টকা দিব লাগিব ই চালান কটা হৈছে বা যিসকলৰ কেছ আছে তেওঁলোকে কেছ দিছে আৰু যিসকলৰ ই চালান কাটিছে তেওঁলোকৰ পৰা লোৱা হ'ব টকা আমি দেখুৱাইছোঁ এইদৰে দীঘলীয়া লাইন এতিয়া দলগাঁও আৰক্ষী চকীৰ সন্মুখত এয়া জব মেলা নহয় আমি দেখুৱাইছোঁ জৰিমনা মেলাৰ দৃশ্য জব মেলাত হয়তো আপুনি এনে ভিৰ দেখিবলৈ পাইছিলে আৰু এই দৃশ্য দেখিবলৈ পোৱা গৈছে আজি দলগাঁও আৰক্ষী চকীৰ সন্মুখত কাৰণ দলগাঁও আৰক্ষী আজি হঠাৎ সক্ৰিয় হ'ল দলগাঁও আৰক্ষীৰ আজি মন গ'ল জৰিমনা বিহিবলৈ দলগাঁও আৰক্ষী আজি সক্ৰিয় ৰূপত ৰাজপথলৈ ওলাই গৈছিল আৰু তন্ন তন্নকৈ তালাচী চলোৱা হৈছিল বিভিন্ন ঠাইত তেওঁলোকে তালাচী চলাই 30খনতকৈ অধিক বাইক জব্দ কৰিছে যিসমূহ বাইক চালকে হেলমেট পৰিধান কৰা নাছিল বা যিসকলে লগত নিয়া নাছিল লাইচেন্স আৰু তেওঁলোকক বৰ্তমান 10,000ৰ পৰা 20,000 টকা পৰ্যন্ত জৰিমনা বিহিছে কাৰোবাৰ যদি 500 টকা কাৰোবাৰ 5,000 টকা কাৰোবাৰ 8,000 টকা কাৰোবাৰ 10,000 টকা আজি সম্পূৰ্ণৰূপে খালী হৈ গৈছে পকেট পবিত্ৰ ঈদৰ দিনটোতেই বহু বাইক আৰোহীৰ আজি হাহাকাৰ লাগিল ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰক্ষী আজি হস্তম হৈছে বিভিন্ন ঠাইত আপুনি যদি বাইকখন লৈ ওলাই যাওঁ বুলি ভাবিছে আৰু আপুনি যদি অৱহেলা কৰিছে হেলমেটটোৰ বাবে ভুলতো নকৰিব আপুনি হেলমেটটো লৈ যাওক আৰু লাইচেন্স আছেনে নাই লগত পকেটত চাই লওক পকেটত ধন আছেনে নাই সেয়াও চাই লওক কাৰণ আৰক্ষী এটা হস্তম অকণমান সুযোগ পালেই জৰিমনা বিহিব আৰক্ষীয়ে আৰক্ষী পুনৰবাৰ এতিয়া হস্তম হোৱা দেখিবলৈ পোৱা গৈছে দলগাঁও আৰক্ষী চকীৰ সন্মুখত এইদৰে এতিয়া ভিৰ লাগিছে চালানৰ ভিৰ লাগিছে তেওঁলোকক কোনে কিমান টকা দিব লাগিব কাৰ কেনেধৰণৰ অপৰাধ আৰু সেই অপৰাধ অনুসৰিহে টকা বিহা হৈছে হেলমেট পৰিধান নকৰিলে 500 টকা আৰু যদি লাইচেন্স লগত অনা নাই তেনেহ'লে তেওঁলোকৰ লাইচেন্স সম্পূৰ্ণৰূপে বাতিল কৰা হ'ব 10,000 টকা জৰিমনা বিহা হ'ব এনেধৰণৰ ৰুলছ আছে আৰু সেই অনুসৰি আৰক্ষীয়ে এইদৰে ৰুলছ এণ্ড ৰেগুলেশ্যনছ ফলো কৰিবলৈ নিৰ্দেশ দিছে এইসকল যুৱকক কাৰহা নিৰ্দেশ পুনৰবাৰ দিয়া হৈছে ভিৰ লাগিছে তেওঁলোকৰ মাজত কাৰণ তেওঁলোকে জৰিমনা বিহিব লাগিব 500 টকাৰ পৰা 10,000 টকালৈকে জৰিমনা বিহা হৈছে প্ৰতিগৰাকী যুৱকৰ পৰা পবিত্ৰ ঈদৰ দিনটোতেই বহু যুৱকৰ আজি পকেট খালী হৈ গ'ল এইদৰে হয় হয়